নিশ্চয় আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 574 সংখ্যক জন্ম মহোৎসৱ আৰু জখলামুণ্ডাত কলিয়াবৰ জিলা সত্ৰ মহাসভাৰ উদ্যোগ কৰা জখলামুণ্ডা সত্ৰৰ সহযোগত দুদিনীয়াকৈ জন্ম জয়ন্তী উৎসৱ পালন কৰা আছে। আৰু মই এই মুহূৰ্তত জখলামুণ্ডাৰী সত্ৰতে আছোঁ, য'ত পৰিৱেশ দেখুৱাইছোঁ। এই মুহূৰ্তত প্ৰসংগ চলি আছে আৰু দুদিনীয়া কাৰ্যসূচী, যোৱাকালি বৰগীত প্ৰতিযোগিতা হৈছিল আৰু আজি এই মুহূৰ্তত আমি সত্ৰৰ ভিতৰভাগলৈ সোমাই গৈছোঁ আৰু দেখুৱাইছোঁ এই মুহূৰ্তত প্ৰসংগ চলি আছে আৰু অন্যান্য কাৰ্যসূচী অনুষ্ঠিত হ'ব। আৰু যিহেতু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আজি 574 সংখ্যক জন্ম জয়ন্তী, আৰু জন্ম জয়ন্তী ৰাইজৰ বিভিন্ন প্ৰান্তত উদযাপন কৰা হৈছে আৰু কলিয়াবৰ এইখিনি পৰিৱেশ, কলিয়াবৰ জখলামুণ্ডা শ্ৰী শ্ৰী জখলামুণ্ডা সত্ৰত কলিয়াবৰ জিলা সত্ৰ মহাসভাৰ উদ্যোগত দুদিনীয়াকৈ এই কাৰ্যসূচী পালন কৰা হৈছে। আৰু আমি সেই দৃশ্য পোনে পোনে দেখুৱাই আছোঁ জখলামুণ্ডাৰ এই সত্ৰৰ পাছত এই মুহূৰ্তত নাম প্ৰসংগ চলি আছে। আৰু যিহেতু আজি 574 সংখ্যক জন্ম জয়ন্তী শংকৰ আৰু আজি এই জখলামুণ্ডাটো এনেদৰে জন্ম জয়ন্তী উলহ-মালহেৰে উদযাপন কৰা হৈছে দুদিনীয়া কাৰ্যসূচীৰে, আজিও একেই পৰিৱেশ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে জখলামুণ্ডাটো একেই পৰিৱেশ আমি দেখুৱাই আছোঁ এই মুহূৰ্তত সেই দৃশ্য, য'ত এই মুহূৰ্তত ভগৱন্তৰ গুণানুকীৰ্তন নাম কীৰ্তন প্ৰসং চলি আছে। আৰু এই মুহূৰ্তত আমি সেই দৃশ্য দেখুৱাই আছোঁ জখলামুণ্ডাৰ এই শ্ৰী শ্ৰী জখলামুণ্ডাৰ সত্ৰৰ পৰা, য'ত ধুনীয়াকৈ এই কাৰ্যসূচী পালন কৰা হৈছে আৰু ভগৱানৰ গুণানুকীৰ্তন আৰু হৰিনামৰ যে সত্ৰ আৰু এই যি পৰিৱেশ আমি দেখুৱাই আছোঁ জখলামুণ্ডাৰ পৰা। আমি ইয়াত আছে কিছু চেষ্টা কৰি আপোনালোকৰ এই অনুষ্ঠান দুদিনীয়াকৈ হৈছে, আমি এই সত্ৰ মহাসভালৈ প্ৰসং হৈ আছে, তাৰ কাৰণে নাম প্ৰসংগন কৰিছোঁ। কালি এটা অনুষ্ঠান আছিলে, মানে বৰগীত প্ৰতিযোগিতা হৈছিল, আজি সত্ৰ মহাসভাৰ এয়া প্ৰসংগ আৰম্ভ হৈছে, তাৰপিছত আৰু সমীৰ সভা আৰম্ভ হ'ব, সভা আৰম্ভ হ'ব আছে, ৰাতিলৈ ভাওনা আছে দুপদী বস্তু হেৰি সয়ম্বৰ বিভিন্ন কাৰ্যসূচী আছে আৰু নিশালৈও যিহেতু ভাওনা আছে, ভাওনা অনুষ্ঠিত হ'ব আৰু নাম এই মুহূৰ্তত আমি দৃশ্য দেখুৱাই আছোঁ জখলামুণ্ডাৰ সত্ৰৰ পৰা, য'ত ইয়াত কেন্দ্ৰীয়ভাৱে জিলা কলিয়াবৰ জিলা সত্ৰ মহাসভাই এই দুদিনীয়াকৈ শংকৰ জন্ম জয়ন্তী উদযাপন কৰিছে, 574 জন্ম জয়ন্তী আৰু এতিয়া হৰিনামৰ ধনী এনেদৰে হৈছে জখলামুণ্ডা আৰু এনেদৰে জন্ম জয়ন্তী উদযাপন কৰিছে কলিয়াবৰ জিলা সত্ৰ মহাসভাই জখলামুণ্ডা সত্ৰৰ সহযোগত, আৰু এনেদৰে হৰিনামৰ ধনী এটা মুখৰিত হৈছে কলিয়াবৰ জখলামুণ্ডা। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।